ৰেচন কাৰ্ডৰ বাবে আবেদন কৰা সকলৰ বাবে ইতিমধ্যে ভাল খবৰ আহিছে। ইতিমধ্যে যোৱাকালি আপোনালোকক এটা ভিডিঅ' জনাইছিলোঁ কোনে কোনে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব আৰু কি নথিপত্ৰ লাগিব। আজিৰ এই ভিডিঅ'ত আপোনালোকক কিছু প্ৰশ্নৰ উত্তৰ দিম। আপোনালোকৰ মনত আহি থকা কিছুমান সন্দেহ বা কিছুমান প্ৰশ্ন কোনে কোনে সঁচাকৈ আবেদন কৰিব পাৰিব আৰু কি নথিপত্ৰ লাগিব, 2011 সেন্সাছত নাম থাকিব লাগিব নেকি, বহুতো প্ৰশ্নৰ আপোনালোকে সমাধান পাব আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে। যদি আপোনালোকে ৰেচন কাৰ্ড নাই তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আৰু যদি আছে আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সমাজৰ যিসকল এনেকুৱা দুখীয়া মানুহ আছে যিসকলৰ ৰেচন কাৰ্ড থকাটো প্ৰয়োজন তেওঁলোকে ৰেচনৰ সা সামগ্ৰী লাভ কৰিলে তেওঁলোকে অলপ সকাহ লাভ কৰিব। যদি নতুনকৈ আপোনালোকে আজি আমাৰ এই পেজৰ ভিডিঅ' চাই আছে তেনেহ'লে অনুগ্ৰহ কৰি পেজটো ফ'ল' কৰি দিব যাতে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে সকলোৰে আগত লাভ কৰিব পাৰে। ইয়াত আপোনালোকে চাওক, ইয়াত কোৱা হৈছে শ্ৰদ্ধেয় ৰাইজ, আপোনালোকে নতুন ৰেচন কাৰ্ড পাবলৈ আৰু চলিত ৰেচন কাৰ্ডত নাম অন্তৰ্ভুক্ত কৰিবলৈ ৰেচন কাৰ্ড প্ৰপত্ৰখন পূৰণ কৰি অহা 20/1/2023 তাৰিখৰ পৰা 25/1/2023 তাৰিখৰ ভিতৰত পঞ্চায়ত কাৰ্যালয়ত জমা কৰিবলৈ জনোৱা হ'ল। অৰ্থাৎ 20 তাৰিখৰ পৰা 25 জানুৱাৰীৰ ভিতৰত আপোনালোকে এই 5 দিনৰ ভিতৰত আপোনালোকে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিবলৈ হ'লে আপোনাৰ যিখন এপ্লিকেশ্যন সেইখন জমা দিব লাগিব। তাৰপিছত চাব পাৰে ৰেচন কাৰ্ড আবেদন কোনে কৰিব পাৰে। 1 নম্বৰ হ'ল 2011 সেন্সাছ কুপন থকা পৰিয়ালৰ হ'ব লাগিব। যিসকলৰ 2011 সেন্সাছ কুপন আছে তেওঁলোকৰ পৰিয়ালৰ লোকসকলে কৰিব পাৰিব। 2 নম্বৰ, আবেদন কৰিব বিচৰা পৰিয়ালৰ সদস্যসকল অইন কোনো ৰেচন কাৰ্ডত নাম অন্তৰ্ভুক্ত নথকা হ'ব লাগিব। আৰু এটা গুৰুত্বপূৰ্ণ কথা ইয়াত কৈছে যে ৰেচন কাৰ্ডত যিসকলে নতুনকৈ আবেদন কৰিব বিচাৰিছে তেওঁলোকৰ কাৰ্ডৰ সদস্যসকল যাতে অইন কোনো ৰেচন কাৰ্ডৰ নাম অন্তৰ্ভুক্ত আগতীয়াকৈ থাকিলে তেওঁলোকে কৰিব নোৱাৰিব। 3 নম্বৰ হ'ল 2011 চনৰ ভোটাৰ তালিকাত নাম থাকিব লাগিব আৰু এটা গুৰুত্বপূৰ্ণ কথা। 4 নম্বৰ হ'ল আবেদন কৰিব বিচৰাসকলৰ আধাৰ কাৰ্ড থাকিব লাগিব। এইটো এটা গুৰুত্বপূৰ্ণ কথা যে যদি আধাৰ কাৰ্ড আছে তেনেহ'লে তেওঁলোকে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব। 5মত হ'ল 18 বছৰৰ তলৰ পৰিয়ালৰ সদস্যসকলৰ আধাৰ কাৰ্ডৰ লগতে জন্মৰ প্ৰমাণপত্ৰ থাকিব লাগিব। আৰু যদি কোনোবা সদস্যৰ ৰেচন কাৰ্ডত নাম অন্তৰ্ভুক্ত কৰিব বিচাৰিছে আৰু তেওঁলোকৰ 18 বছৰৰ তলৰ পৰিয়ালৰ সদস্য হয় তেনেহ'লে তেওঁলোকৰ আধাৰ কাৰ্ড থাকিব লাগিব আৰু লগতে জন্মৰ প্ৰমাণপত্ৰও থাকিব লাগিব। 6 নম্বৰ চাব পাৰে 2011 চনৰ সেন্সাছত নাম থকা পৰিয়ালৰ সদস্যসকলৰ বাহিৰে বেলেগ কোনো নাম অন্তৰ্ভুক্ত কৰিব নোৱাৰিব। তাৰমানে যিসকলৰ 2011 সেন্সাছত নাম আছে যিসকল পৰিয়ালৰ সদস্যত সেই সদস্যসকলৰ বাহিৰে বেলেগ কোনো সদস্যৰ নাম তেওঁলোকে এই এপ্লাইতে অন্তৰ্ভুক্ত কৰিব নোৱাৰিব, বাকী কোনো সদস্যৰ নাম এড কৰিব নোৱাৰিব। 7 নম্বৰ হ'ল ৰেচন কাৰ্ড থকা পৰিয়ালে 2011 সেন্সাছ মতে যদি কোনো সদস্যৰ নাম বাদ পৰিছে তেন্তে চলিত ৰেচন কাৰ্ডত নাম অন্তৰ্ভুক্ত কৰিবলৈ একেখন প্ৰপত্ৰ জমা কৰিব লাগিব। আৰু 8 নম্বৰ হ'ল বেংক একাউণ্ট থাকিব লাগিব। লগতে চাব পাৰে কি নথিপত্ৰ লগত কাটি দিব। 1 নম্বৰ হ'ল আপোনালোকে কি ডকুমেণ্ট দিব তাৰ 1 নম্বৰ হ'ল 2011 চনৰ সেন্সাছৰ কুপনখন দিব লাগিব। 2 নম্বৰ হ'ল সকলো সদস্যৰ আধাৰ কাৰ্ড দিব লাগিব যিসকলৰ আবেদন বা নাম অন্তৰ্ভুক্ত কৰিব বিচাৰিছে। 3 নম্বৰ হ'ল 18 বছৰৰ তলৰ সদস্যসকলৰ জন্মৰ প্ৰমাণপত্ৰ দিব লাগিব। আৰু 4 নম্বৰ হ'ল 2011 চনৰ ভোটাৰ তালিকা দিব লাগিব। 5 নম্বৰ হ'ল ৰেচন কাৰ্ডত নাম অন্তৰ্ভুক্ত কৰিবলৈ চলিত ৰেচন কাৰ্ডৰ কপি দিব লাগিব। আৰু 6 নম্বৰ হ'ল বেংক পাছবুকখন দিব লাগিব। এইকেইটা হ'ল এই 6টা ডকুমেণ্ট আপোনালোকে নাম অন্তৰ্ভুক্ত কৰিবলৈ নাম অন্তৰ্ভুক্তৰ সময়ত